নমস্কাৰ, মই বিনীতাই মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। অহাকালিলৈ ৰক্ষাবন্ধন উপলক্ষে সমূহ দৰ্শকলৈ মোৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মই ঘৰতে থকা কেইটামান সৰু সৰু বস্তুৰে কেনেকৈ এটা ৰাখি প্ৰস্তুত কৰি উলিয়াব পাৰি তাকে আপোনালোকক দেখুৱাবলৈ লৈছোঁ। আহকচোন আৰম্ভ কৰোঁ ভিডিঅ'টো। এতিয়া আপোনালোকৰ ঘৰত সকলোৰে ঘৰত চাগে এনেকুৱা ঊল আছেই। আপোনালোকে এটা কাম কৰিব, এনেকৈ ঊলডাল পকাই ল'ব। এতিয়া ঊলডাল আপুনি এনেকৈ মাজতে বান্ধিব, টানকৈ বান্ধি দিব দেই, গাঁঠিটো যাতে টাইট হয়। এতিয়া আপোনালোকে ইয়াৰ মূৰ দুটা এনেকৈ কাটি দিব। ইয়াতে যিমানখিনি সূতা আছে সেইখিনি কাটি দিব। এইটো ছাইডৰো সূতাখিনি এইটো ছাইডৰো সূতাখিনি কাটি দিব। এতিয়া চাব দেই, এতিয়াই এনেকৈ মাজতে ভৰাই আপুনি মেলিব লাগিব। এইটো একেবাৰে সহজ বনাবলৈ, ঘৰত বিশেষ একো কষ্ট নহয়। দেখিছে নহয়, বৰ সুন্দৰকৈ মিলি গৈছে। এইখিনি আপুনি মিলাব কেনেকৈ পাৰে সেইটো আপোনাৰ ওপৰত কথা। ধুনীয়াকৈ মিলি যাব এইখিনি। এতিয়া মিলি যেতিয়া হৈ যাব, আপুনি কিনাৰটো এনেকৈ লাহেকৈ কাটি দিব। দেখিছে, এইটো ধুনীয়াকৈ আপুনি এনেকৈ সমানকৈ কাটি দিব। এতিয়া আপুনি চাব দেই, মোৰ ওচৰত এনেকুৱা ষ্ট'ন আছিলে। এই ষ্ট'নটো আপুনি ইয়াতে দিব পাৰিব। চাই থাককচোন, এনেকুৱা ধৰণৰ ফিটা প্ৰায় মানুহৰ ঘৰত থাকেই। স্কুলত চুলি বান্ধিবলৈ ৰিবন প্ৰায়ে কিনা যায়। এতিয়া আপুনি মন কৰিব দেই, এইটো এনেকৈ দি এই ফিটাডালো ইয়াতে মই দি দিম। মোৰ মানে গামটো অলপ শেষ হৈছেগৈ। এয়া চাব হা, ধুনীয়াকৈ ফিটাডাল দি এইটো ইয়াতে এনেকৈ প্ৰেছ কৰি দিম। বিশেষ একো কষ্ট নোহোৱাকৈ এইটো ইমান সুন্দৰকৈ এটা ৰাখি হৈ গ'ল। চাওকচোন, এইটো আপুনি অকণমান ষ্টাইল কৰি দিব পাৰিব। দেখিছে নহয়, কি ধুনীয়া ৰাখি হ'ল, দেখিছেনে? বিশেষ একো কষ্ট নাই। মই মাৰ্বেল কালাৰ পেপাৰবিলাক এনেকৈ ধৰণে ছাইজত কাটি লৈছোঁ। কাটি পেলাই এইটো একদম সৰু শিশুৰ কাৰণেহে ভাল হ'ব, এনেকৈ লগাই দিছোঁ দেই। চাব, ইয়াতে এটা মই চুমকি দি দিছোঁ। আৰু ইয়াতে মই অলপ অলপ গোল্ডেন এনেকুৱা গ্লিটাৰ্ছ দি দিম। দেখিছে, এইটো এটা ৰাখি ধুনীয়াকৈ হৈ গ'ল।
আৰু মই কি কৰিম এই এনেকুৱা ৰছী পিছত তলফালে লগাই দিম সমান জোখত ৰছীডাল লৈ পেলাই চাব দেই সুন্দৰকৈ ইয়াতে লগাই দিম এইটো এটা সুন্দৰ ৰাখি হৈ পৰিলে দেখিছেনে ইমান কম সময়ৰ ভিতৰতে এইটো এটা ৰাখি হৈ গ'ল দেখিছে নহয় আপোনালোকে ঘৰতে থকা কেইটামান বস্তুৰে মই কিমান সুন্দৰকৈ এইটো ইমান সুন্দৰকৈ আৰু এইটো এটা স্মাইলি সৰু বাচ্চাবিলাকে খুব ভাল পাব এইকেইটা ৰাখি প্ৰস্তুত কৰি ল'লোঁ আশা কৰোঁ আপোনালোকৰ ভাল লাগিব আৰু ঘৰতে প্ৰস্তুত কৰি ল'ব শাওণ মাহৰ পূৰ্ণিমা তিথিত ৰক্ষাবন্ধন পালন কৰা হয় এইটো ভায়েক আৰু ভনীয়েকৰ মাজৰ উৎসৱ গতিকে আশা কৰোঁ কাইলৈ কণ কণ শিশুসকলে সুন্দৰকৈ ৰাখি উদযাপন কৰিব আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই